哎，过去两个小时干啥子？哪个是？room tray lo room tray lo amang ba dei hol ti amana time ho 8 baji mane porom back to yat tholonge tolot tolore jabona locker ase locker tholo ba 100 taka 50 taka locker ot so good morning apuna yal eta sa cup khailo yal bolo sa cup bolo gorom gorom yes good morning guys তবে বজাৰখন আপোনাৰ ইয়াতে ক্লক ৰুম আছে ইয়াতে মানে বস্তু 50 টকাৰে 100 ৰুপিছ তো ইয়াতে বেগটো থ'ব লাগিব আপোনাৰ 100 টকা 100 টকা লয় ইয়ে বেগ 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 ইনকাতে বেগ বেগ 100 ৰুপি বেগ চলে হ্যাঁ হ্যাঁ তো এইটো সোন সোন বেগ বজাৰখন বজাৰখন আমাৰ ডাইৰেক্ট সিধা সিধা যাব লাগে ইয়া পা এতিয়া আমি যাম 26 কিলোমিটাৰ 26 কিলোমিটাৰ তো গুড মর্নিং আপনার এটা যাবলে আছো হর হর মহাদেব কি সো ফাইনালি এটা আমি কেদারনাথ ট্রেকিং আমি কইব লৈছো আর এটা আমি কেদারনাথ ট্রেকিং জোর সে বলো মহাদেব কি জয় এই পেস পার্টি আছে এই হ্যাঁ যাও হ্যাঁ কেদারনাথ ধর্ম মে আ সবি শ্রদ্ধালু কা স্বাগত হে নিজৰ দাই খাব পাৰি আৰু খোৱা মানে পাৰ হৈ এনেকৈ আপোনাৰ গাড়ী চাৰি পাব গাড়ী চাৰি আপোনাৰ গৌৰীকুণ্ডলৈকে যাব ভাড়া কিত নাই গৌৰীকুণ্ডকা ভাড়া গাড়ী পঞ্চাছ 50 পাৰ পাৰ্চন চ' 50 টকা পাৰ পাৰ্চন চ' ইয়াৰ পৰা গৌৰীকুণ্ডলৈ যাবলৈ গৌৰীকুণ্ড পৰা ডাইৰেক্ট খোজকাঢ়ি যাব লাগিব ঢোল নাই গৈ ঠিক আছে ऐसा ना भाई अरे हम भी लगे हैं सवेरे से भाई मेरी क्या करें तो गाड़ी का बुकिंग कोई लगा हमारा सखर आओ माने साइड मान बाकी है साइड मान पैसा दो दे दिबो की ना खाओ बोले दिबो ये रास्ता जाबो अपना एनो আজি মানুহলা কম আনকালে ইয়াত গাড়ি চলাবলে জায়গা না থাকে তো আমি ये रोड सारा टूट गया था ये तो नया बनाया मैं तो यहाँ बहुत चौड़ी रोड था बस चलता था इसमें अपना जुआ काली बहुत बोखने के आधा मानो यहाँ पर घुस ही गए थे रास्ता पर आज आज वो इधर तो मजा वो फिन फिनिया क्लियर अपना जो बसर उठे गाड़ी की मेजिक मैक्सर उठे चलो मैक्सर पर अलग अलग दूर है 50 टका लो इनी यहाँ पर केदारनाथ से 16 किलोमीटर फुट ट्रैक 16 किलोमीटर तो अपना मोर मते तरह जो विंगार सुंगार ये সো সেইবিলাক উঠাত উঠাতকৈ ডাইৰেক্ট খোজকাঢ়িহে ভাল এনেই আপোনাৰ তাত 50 টকা যাব মানে বয়সস্থ মানুহ হ'লে পাৰি বয়সস্থ মানুহ হ'লে এখন অনলাইন পাৰিব কিন্তু তেওঁ ইয়াৰ পৰা খোজকাঢ়ি যাব লাগিব এইডোখৰ পৰা এইডোখৰ পৰা আপোনাৰ খোজকাঢ়ি যাব লাগিব তালৈকে চ' ইয়াত আপুনি ঠাণ্ডা ঠাণ্ডা হ'বা আহি আছে ইয়াৰ পৰা আপোনাৰ ষ্টেপে ষ্টেপ এনেকুৱা মানে খটখটি টাইপ থাকে মাজে মাজে চিধা মাজে মাজে ষ্টেপ বাই ষ্টেপ থাকিব আপোনাৰ গৌৰীকুণ্ড ইয়াতে অলপ স্নান কৰি লওঁ আহিলে আপোনাৰ ইয়াত গা ধুবই লাগে মানে কিন্তু নিয়মত ইয়াত গা ধুবই লাগে গা ধুই মেলি তালৈ যাব লাগে গা ধুই ৰুমতে গা ধুই আহিছোঁ ইয়াতে পানী অকণ তিয়াই লওঁ কেঁচু ভাগলৈ ৰখা হ'লে নহয় ভাগ লাগিছে বে উঠি মেলি তোমাৰ ভাগ লগা নাই আকৌ এইটো ষ্টেপ বগাব আছে চৰিয়েলি বম ভাগৰ লাগিছে সেই বুঢ়া বুঢ়া মানুহলৈ কেনেকৈ খোজকাঢ়িছে মই তাকে হা পাৰিছেনে খোজকাঢ়িবলৈ
মই বাৰু ডাবল ডাবল জেকেট পিন্ধি আহিছিলো, গৰম উঠি গ'ল। আকৌ ঠাণ্ডা হ'ব বুলি ভাবিছোঁ, কিন্তু আজি মানে যোৱাকালি বৰষুণ দিছিলে, আজি ৰ'দ, আজি বতৰটো ভাল, চব্জি মজা। এফালে মানুহ চ' আমাৰ লগৰকেইটা হেৰাই গ'ল নে আমি হেৰালোঁ, আমি হেৰালোঁ আমাৰ লগৰকেইটা হেৰালে, লগৰকেইটা হেৰাই থাকিলে আমাক, ক'ত থাকিলে নাজানো আৰু। ভৰিটো গ'ল আৰু, মানুহতকৈ ঘোঁৰাই বেছি। মেঘনা বাই বাই চল যাওঁ। তো ইয়াতে ওয়াটারফল আছে, মুখখন ধুই লওঁ অলপ। বহা জেগা আছে ইয়াতে, এনেকুৱা বহি মেলি ৰেষ্ট ল'ব পাৰে, অলপ টাইম ৰেষ্ট লৈ মই ইয়াতে। খুব ভৰি ভৰি বিষ তামাম হৈছে, এইডোখৰ বিচাৰি এইটো পচন্দ আৰু আগলৈ ৰখিব লাগিব, টোপনি পৰা কথাই ক'ব পাৰে। চ' ভিডিঅ'টো ওলালো, এটা লাইক এটা কৰি দিব। আহিছে আপুনি লেখা আছে ইয়াত 14 কিলোমিটাৰ অনলি। আপোনালোক আহিলে চ' ফ্ৰেণ্ডছ, আপোনালোকে আহিলে ভাগৰ লাগিব, ভাগৰটো লাগিব। চ' চাপৰটো মানে লাঠি এডাল লৈ আহিব, আমি লাঠি নানিলোঁ বাৰু, মই ভাবিলোঁ ভগৱ চাব নালাগে চাগে ইমান, কিন্তু লাগে লাঠিলা, লাঠিলা হ'লে আপোনাৰ চাপৰ্ট এটা হৈ যায়, দুডাল লাঠি হ'লে বেছি ভাল, দুটা চাপৰ্ট থাকে, এতিয়া চাপৰ্টেই নাই, ডাইৰেক্ট খাৰা পাহাৰ এনেকুৱা পূৰা স্পীড। চ' এতিয়া আপোনাৰ ভিউ পইণ্ট এটা পাইছোঁ এইডোখৰত, ইয়াত ৰখি লওঁ, ৰখি লৈ আপোনাৰ মই মেমৰিখিনি অলপ কপি কৰি লওঁ মোবাইলত। সেইকেইটা আমাৰ পাটনাকেইটা গৈ আছে, চাৰিটা দুটা আগত গ'ল। চ' আপোনাক এডাল লৈ ল'লোঁ, এডাল চাপৰ্ট এটা পাই চাগে, জানো কিনো পাই জানো, মই শচীন ভাই দিছে, শচীন ব্ৰ থেংক ইউ। কিলোমিটাৰ আছে আছেগৈ, লগৰকেইটা আগত গ'ল, দুটামান পাছত আছে, তেতিয়া চাওঁ গৈ থাকোঁ আগলৈকে।
रास्ता माझे माझे मंदिर बहुत पा कथा कब ना फुपनी पूरा फुपनी हो कहाँ से लखनऊ से लखनऊ से आसाम से तो यार अलग रेस्ट लोलो सुला मिगी टाइम मिलू टाइम अमिगी टाइम अमिगी टाइम ऐटा दोटा तीन टा सही टा ओके सो पाइसीजन लगी सर पाइसीजन एक ना लखा सा अपना केदारनाथ एक पांच पहले से स्मॉल बिसोली बेस कैम्प नो কম কম আনিব ভাগৰি যাব আৰু খোৱা বস্তু পাৰিলে তলৰ পৰাই লৈ আনিব বহুত আপ বহুত আপ দামটো বাৰু দামেই সেইটো প্ৰব্লেম নাই কিন্তু বহুত আপ আহোঁতে অলপ ভালকৈ এনাৰ্জি ড্ৰিংক লৈ আনিব চ' এটা ৱাটাৰফলটা পাইছোঁ এই দেখত ঐ বাপে বা এইফালে এইটো কি হ'ব মোৰ বেয়া ভাগৰ লাগিছে এইফালে যাওঁ ফটো এইপিনে চোৱা প্লেচটো চোৱা ৱাও বেছি মানে আহিছে নাই বাৰু পানী চানি চিন্তা নাই মানে আপোনাৰ য'ত জেগাই জেগাই পানী টেপ আছে সেইটো চিন্তা নাই খালি আৰু হস্পিটেল চস্পিটেলো আছে জেগাই জেগাই ইয়াৰ পৰা সেই খালি এনেকৈ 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 বহুত দূৰ যাব আছে আৰু ট্ৰেইন চেল্টাৰ আছে তো আৰু বৰষুণ ৰখিবলৈ পৰা জেগা বহুত দূৰ বা কিহে ছাৰে পানী অকণ খাই লয় अरे की ये क्या है अपेल मजा वाटर यार मना मना ইয়াৰ পৰা আৰু ওপৰত যাব লাগিব ইয়াৰ পৰা আৰু ওপৰত যাব লাগিব কি হ'ব গম পোৱা নাই লগৰকেইটা গৈ পালেগৈ নেকি মই চব আছে ৰাস্তাত আছোঁ ৰখি ৰখি আহি আছোঁ মানে চবাই দেখিছে নাই পূৰা খৰা ৰাস্তা পূৰা চিধা ওপৰলৈ পূৰা চিধা হয় নেকি কিমান দুখাৰা খোজকাঢ়িব লাগিব এতিয়া দুৰ্নীতি বাজ হৈ গৈছে হৰ হৰ মহাদেৱ ফালি কাগজ পাওঁ নাপাওঁ কেমেৰা বিল্ডিং আছে আগে বিলগুলি চলে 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 অ মেঘনা পিছে মিট গিয়া এই তোমাৰ এই দিদি আগে আপোন সেইটো আঠ বাজে ट्रेन को वो सब लेते हुए खाते पीते हम बस स्टैंड से 12 बजे आए
पर फिर भी 12 बजे और 8 बजे में ट्रैफिक से कितना बहुत धीमे चल रहे हैं। बहुत ही है सो मजा लगे आही भाग लगे अलग रखू এনে নামা চিনি দেখা পাওঁ মজা। এই নাই ৰখিছোঁ ভাগৰি গৈছোঁ এতিয়া ক'ত পালাগৈ জানো সেই মানুহ পোৱা যাব লাগিব সেইফালে এনেকৈ এনেকৈ গৈ এতিয়াই শ্বৰ্টকাট ল'ম এনেকৈ এনেকৈ গৈ তাত পাইজনগৈ নহ'লে এইফালে গ'লে এই বহুত ঘূৰিব লাগে চ' এইফালে যাওঁগৈ ভাগৰ লাগি আছে কেইটামান ইয়াত বহি আছে এইকেইটা দুইটা অলপ সময় আহিছিলোঁ আকৌ ভাগৰ লাগি গ'ল লগৰ দুটামান আগত আছে আৰু দুটামান পাছত মই ক'ত আছে গম নাপাওঁ মই মাজত মানুহ আছোঁ মানে দুটা সুৰজ আৰু পল আগত পুৰা ভাগৰ লাগিছে অলপতো খোজকাঢ়িছিলে ভাগৰ লাগি গ'ল কেনেকৈ হ'ব কি হ'ব নাজানো এইফালে মন্দিৰ এটা আছে আগত চ' এইটো চৰাই উঠিব লাগিব মোৰ পুৰা ফুপনি ওলাই দেখি মেলি ভয় লাগিছে এইটো পুৰা খীত পুৰা খাৰা এইটো খাৰা এইটো খাৰা সেইটো খাৰা চ' তাৰপৰা কেনেকৈ উঠি অলপ দূৰ খোজকাঢ়িলে ভাগৰ লাগিছে মানে আকৌ তাতেই এইবিলাক উঠিব লাগে কি কৰোঁ বল্ডি দিব চ' এতিয়া আপোনাৰ বৰষুণ আহি গ'ল বৰষুণ আহি গ'লে কোনফালৰ পৰা দি আছে চ' বেছ কেম্প আপোনাৰ 4.5 কিলোমিটাৰ আছে কেদাৰনাথ আছে আপোনাৰ 6 কিলোমিটাৰ আৰু বৰষুণ দি দিছে অলপ অলপ তহঁতি পাছত কেনেকৈ পালি সেইটো কওঁ আকৌ ইয়াৰ ড্ৰেছ দেখিছা নাই ইয়াৰ ড্ৰেছ নিয়ন কালাৰ কুলি কৰি ভাই চাহ অৰ কিনা দূৰে U6 6 কিলোমিটাৰ বাকীয়ে হা হা বাৰিশ বহুত জ্যাদা হেগে ওপৰ অঁ পে জ্যাদা হ'ব চাই চ' কালি আপোনাৰ ইয়াতে আছিলোঁ বা ইমান মানুহ নে চুবা চুবাটো মানুহ নাই এতিয়া চ' আপোনাৰ এইটোৱে আছে বেষ্ট কেম্প গৈ গোটেই কেম্পটোৱে কেম্প সেইটো কাৰণে বেষ্ট কেম্প নাম আছে আগত গৈ আৰু 2 কিলোমিটাৰ পিছত পাম কেদাৰনাথ সেইখন চপাৰ এইফালে ৰোড দি আছে সেইফালে ৰোড আহিলোঁ এতিয়া কেদাৰনাথ যাত্ৰ বুলি কাৰণ কালি কালি ৰাতি মানে ইয়াতে পুৰা বৰষুণত তিতি গ'ল অৱস্থা পাতি নাই একদম জোতা চোতা পুৰা তিতি মেলি অৱস্থা নাই ইয়াৰ পৰা আৰু আপোনাৰ 2 কিলোমিটাৰ আছে পুৰা ডাঙৰ ৰাতিপুৱা আমাৰ বতৰটো ভাল আছে কুঁৱলী চুঁৱলী নাছিলে ইমান ৰাতিপুৱা মানে 6টা বজাতে উঠিছোঁ উঠি মেলি ভিডিঅ' কৰা নাই আমি এনেকুৱা হাত কপি যে -2 নে -3 চলি আছিলে চ' এনেকুৱা হাত কপি যে নাই কৰিব নোৱাৰিলোঁ আকৌ ফুৰি গ'লোঁ সেইফালে বৰফ পৰিছে এতিয়া চ' এইটোৱে হয় আপোনাৰ বেছ কেম্প কুন্দন ভাই হ'ব আৰু ফাইন ঘৰালি পেট কেঁচাই পেট ঠিক হ'ব কিনি বিষাইছে মোৰ কোৱা নাই বে
So finally, upon helipad, from the helipad, where is it? Helipad, to upon upon a banana, sir. Yeah. Why is it banana? So, अपने टोकन लगाए और यहां से जो यात्री जा रहा है बिना टोकन के अगर उसने 10 टोकन 5 टोकन 6 टोकन मांगने की कोशिश करी हम उसे नहीं देंगे क्योंकि वो हमारी बात को अनसुना करके यहां से जा रहा है इतने जरूरी है कि वो यहां से डिसिप्लिन के साथ टोकन लेके जाए वो बोल रहे वगैरह दिखा है दादा वगैरह दिखे कैसा लग रहा है भैया बहुत बढ़िया कहाँ से उत्तराखंड से ठीक है क्या सही लोग उतने एकों आम दुनिया एकों विश्व ये तो विश्व आप मालूम है कितने हो इन्होंने पाए फेडरल एक्शन तो आगे तो दोपहर तो आप नीचे की तरफ से वो डाउन लाइन है अरु प्राय एक डेढ़ घंटा में लगी जाओ बोला देखो क्या एकों सही लोग এটো সচিনে কিবা হেৰি কৰি আছে মোবাইলত টিপি টিপি কৰি আছে নাই নাই এ কয়লাখন আমাৰ খাই দেখো দেখো নাই তো
আমার ঘর দক্ষিণে আর এই সুরজের লগতে কথা সুরজ বলে কি আজি মানে আপোনাৰ এই গৰম দিয়া মানে শিৱজী আৰু লিংটো চুব দিব মানে আজি আজি প্ৰথমবাৰ প্ৰথমবাৰ দিব আমাৰ আমাৰ সৌভাগ্য হয় আজি প্ৰথমবাৰ চুব আমাক কেনে লাগিছে बारह बजे का नहीं है ये नौ बजे का है हम नौ बजे वाले में चल रहे हैं हाँ ये नौ बजे का है ये नौ दस ग्यारह बारह बजे पीछे में पीछे में आगे से घुमा के भेज जाएगा पीछे पीछे टोकन लेके তিনি ঘণ্টামান লাইন পতা বজাত পাইছোহি হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ ছাতি দিয়া ছাতি দিয়া জোতা ল'ব লাগিছে ও
চ' আপোনাক এতিয়া নামি পালোহি এইফালে আপোনাৰ কোনদনে ঘোঁহাত বহি হৈছে এইকেইদিন মানে ঘোঁহাত যাব ইয়াৰে মজা হৈছে ছাটিলে ভাল পাৰিবি অ'কে চ' ঘোঁহাত উঠি যাব লৈছোঁ এতিয়া ঐ কেছে বেটেগা পাছত এই লগৰকেইটা আহি আছে নেকি এতিয়া কুন্দন পাছত তোলা টিকট দেখাই হা নাই নাই ইয়াতে বাত কৰো হা বন্ধুসকল আমাৰ মানে ট্ৰিপটো খতম হ'ল ট্ৰিপটো খতম হ'ল আপোনাৰ দেখিলে ভিডিঅ'টো কেনেকৈ কেনেকৈ হ'ল ভিডিঅ' মানে ইমান এটা কৰা নহ'ল মানে আপোনাৰ তাত বহুত ঠাণ্ডা ঠাণ্ডা মানে আপোনাৰ কি মোবাইল চোবাইল বেছি বেটেৰী ডাউন হৈ যায় গম পায় আৰু এই গ্ৰুপৰ বেটেৰী বহুত ডাউন হৈ যেন তেন কৰিলোঁ আৰু যিটো যিমান জন দেখা পালোঁ দেখাব পালোঁ আৰু ভুল কিবা যদি ভুল ভ্ৰান্তি হয় ক্ষমা কৰিলোঁ আৰু সুৰজ কিবা এটা ক'বা আহক এতিয়া আমাৰ কেদাৰনাথৰ ট্ৰিপটো শেষ হ'ল মহাদেৱৰ আশীৰ্বাদ লৈ আহিলোঁ ভগৱানৰ আশীৰ্বাদ লৈ আহিলোঁ ভগৱানৰ ঘৰৰ পৰা আহিলোঁ খুব ভাল লাগিলে তাত ঠাণ্ডাটো খুব বেছি খালি আৰু মানে এনেকুৱা হৈ যায় ঠাণ্ডাটো বেছি কাৰণে আপোনালোকে কেতিয়াবা যদি কোনোবা আহে তেতিয়াহ'লে আপোনালোকে গৰম কাপোৰ লৈ আহিব সেইটো মষ্ট ইম্পৰ্টেণ্ট গৰম কাপোৰটো মষ্ট ইম্পৰ্টেণ্ট লাগে আৰু লগতে জ্বৰৰ কাহৰ টেবলেট কিবা কিবি সেইবোৰ বস্তু লৈ আহিব আৰু কিবা যদি ভুল হয় ক্ষমা কৰিব আসামিজ গপচপ আপোনালোকে ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু এটা লাইক মাৰি দিব থেংক ইউ